নমস্কাৰ ষ্টুডিঅ'ত মই নিশা শৰ্মা লৈ আহিছো অন্য এক খবৰ। হাজোত ব্লক কংগ্ৰেছৰ উদ্যোগত প্ৰয়াত তথা প্ৰাক্তন বৰ্ষীয়া নেতা তৰুণ গগৈদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন। পুথিমাৰী নৈত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ চিতাভস্ম বিসৰ্জনীয়া পৰিলক্ষিত হৈছে। পুনৰবাৰ জনাইছো, হাজোত ব্লক কংগ্ৰেছৰ উদ্যোগত প্ৰয়াত তৰুণ গগৈদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। পুথিমাৰী নৈত প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্ষীয়া নেতাগৰাকীৰ চিতাভস্ম বিসৰ্জনীয়া পৰিলক্ষিত হ'ল। শদিয়াৰ পৰা ধুবুৰীলৈ জননেতা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ চিতাভস্মসহ শান্তি সদ্ভাৱনা যাত্ৰা আহি আজি উপস্থিত হলহি তীৰ্থনগৰী হাজোত। হাজোত ব্লক কংগ্ৰেছৰ উদ্যোগত কেইবা শতাধিক দলীয় নেতা কৰ্মী হাজোৰ চেঁচামুখ দলংঘাট চুকৰ পৰা বাইক ৰেলীয়ে সাংসদ পুত্ৰসহ শান্তি সদ্ভাৱনা যাত্ৰা আদৰি আনে হাজোত ব্লক কংগ্ৰেছৰ কাৰ্যালয়ৰ সমীপৱৰ্তী শ্ৰদ্ধাঞ্জলিস্থলীলৈ। ইয়াৰ পিছতেই জননেতা প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আজি বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠিত হয়। শ্ৰদ্ধাঞ্জলি ক্ষেত্ৰত ততালিকে অনুষ্ঠিত হয় সৰ্বধৰ্মপ্ৰাণ প্ৰাৰ্থনা। হাজো ব্লক কংগ্ৰেছৰ উদ্যোগত তথা ব্লক কংগ্ৰেছৰ সভাপতি ৰুবুল আলীয়ে আধৰা হাজো পটনিত অনুষ্ঠিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত প্ৰয়াত মুখ্যমন্ত্ৰী গগৈৰ প্ৰতিচ্ছবি পুষ্পাঞ্জলি অৰ্পণ কৰে সাংসদ পুত্ৰ গৌৰৱ গগৈ, বিধায়ক ৰেকিবুদ্দিন আহমেদ, প্ৰাক্তন মন্ত্ৰী অকন বৰা, বিধায়ক ৰেকিবুল হুছেইন, বিধায়িকা বন্দিতা দা, কামৰূপ জিলা কংগ্ৰেছৰ সভাপতি ঘনশ্যাম কলিতা, কংগ্ৰেছৰ মুখপাত্ৰ দিলীপ কুমাৰ শৰ্মা, ন কংগ্ৰেছী খগেন কলিতা, বিশিষ্ট অভিনেতা হিৰণ্য দাস, মানৱ বৰা, বাপুকণ আলী, মৃদুল মালাকৰ, কিশোৰ ভট্টাচাৰ্যকে ধৰি কেইবাগৰাকী দলীয় নেতাকৰ্মীয়ে জননেতা প্ৰয়াত তৰুণ গগৈৰ প্ৰতিচ্ছবি পুষ্পাঞ্জলি অৰ্পণ কৰি সাংসদ পুত্ৰ গৌৰৱ গগৈয়ে ৰাইজক উদ্দেশ্যি কয়, সুস্থ অৱস্থাত প্ৰয়াত মুখ্যমন্ত্ৰী গগৈয়ে ৰাজ্যখনৰ ইমূৰৰ পৰা সিমূৰলৈ যোৱাৰ ইচ্ছা প্ৰকাশ কৰিছিল। সেয়ে প্ৰয়াত গগৈৰ শেষ ইচ্ছা পূৰণৰ বাবে ৰাজ্যখনৰ সজীয়াৰ পৰা ধুবলৈ চিতাভস্ম লৈ শান্তি সম্ভাৱনা যাত্ৰা কৰি লৈ যোৱাৰ প্ৰয়াস কৰা হৈছে আৰু আজি শান্তি সম্ভাৱনা যাত্ৰা অন্ত পেলোৱা হ'ল। শান্তি সম্প্ৰীতি তথা সমন্বয়ৰ স্থলী তীৰ্থনগৰী হাজোত এই দীৰ্ঘদিনীয়া যাত্ৰাৰ সময়ছোৱাত এইটো কথা পৰিলক্ষিত হৈছে যে প্ৰয়াত গগৈ কেৱল মাত্ৰ মোৰেই পিতৃ নাছিল, তেওঁ ৰাজ্যখনৰ সৰ্বসাধাৰণ ৰাইজৰ অভিভাৱক স্বৰূপ আছিল। ইয়াৰ পিছতেই প্ৰয়াত গগৈৰ চিতাভস্ম পুথিমাৰী নৈৰ বৰুৱাবাৰী ঘাটত বিসৰ্জন দিয়া পৰিলক্ষিত হ'ল।